ওকে, আৰু আমি পাই গ'লোহি এটা বিৰাট ধুনীয়া জেগা, সেইটো হৈছে ফিনলেণ্ড। আৰু আমি আছোঁ হেলচিংকিৰ একদম ওচৰতে। একচুৱেলি হেলচিংকি বুলিয়ে ক'ব পাৰি, আৰু জেগাটোৰ নাম একচুৱেলি হৈছে এস্পু। ইয়াৰ পৰা হেলচিংকি 12-15 কিলোমিটাৰমান ডিষ্টেঞ্চত হয় বাই মেট্ৰো। ছ' মই জাৰ্ণিটো ভালকৈ ৰেকৰ্ড কৰা নহ'ল, বিকজ ইমানে ভাগৰ লাগিছিলে, আগদিনা শোৱা হোৱা নাছিলে। মই অলপ চলপ কিবা কিবি শ্বট লৈছিলোঁ প্লেইনৰ ভিতৰত, তাৰপিছত প্লেইনৰ লেণ্ডিং কৰি থকাৰ সময়ত কিছুমান শ্বট লৈছিলোঁ। আৰু কথাটো কি হ'ল যে ইমান ধুনীয়া লাগিছিলে লেণ্ডিং কৰাৰ সময়ত প্লেনখনত, আৰু মোৰ ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো ফিনলেণ্ডত বিৰাটেই বঢ়িয়া লাগিলে, কাৰণ নেচাৰেল বিউটি এই জেগাটোৰ বিৰাট ধুনীয়া হয়। এতিয়া আমি এইটো ঘৰতে আমি একমাহমান প্ৰায় থাকিম, আৰু আমি ব্ৰেকফাষ্টে কৰা নাই, আমি অলপ মেগি চেগি লৈ আছিলোঁ, মেগি চেগি খালোঁ। এতিয়া কেইটা বাজিছে? এতিয়া 1:30 বাজিলে, আৰু এতিয়া আৰু এয়া ব্ৰাঞ্চে কৰিব লাগিব, আৰু ব্ৰেকফাষ্ট প্লাছ লাঞ্চ। আৰু আমি ওলাই আহিলোঁ আমাৰ এপাৰ্টমেণ্টৰ পৰা, আৰু এইটো চাইডে চাওক কি বঢ়িয়া, কি ধুনীয়া জেগা। ৱাও, দিছ ইজ ৱাও। অঁ, ইয়াতে এটা বহুত ভাল বস্তু দেখিছোঁ, ইয়াতে মানুহবিলাকে ইংলিছ ক'ব পাৰে। ছ' ইয়াতে ইংলিছ কয় মানুহবিলাকে, ছ' সেইটো মই ফ্ৰান্সৰ নচি চিটিখনতকৈ বহুত ডিফাৰেঞ্চটো সেইটোৱে পালোঁ, মেইন ডিফাৰেঞ্চটো যে ইয়াতে মানুহে ইংলিছ ক'ব পাৰে। আৰু সেইটো চাইডে কি ধুনীয়া ধুনীয়া বোটছবিলাক আছে, ৰৈ আছে। ৱাও ন, কি ধুনীয়া। এইয়া আমি লাষ্ট টাইম পৰ্তুগালত লগ পাইছিলোঁ, ইয়াত আমাৰ একেলগে আছিলোঁ। এতিয়া আমি একেলগে ঘৰ বিচাৰি আছোঁ, কিন্তু মই পোৱা নাই ইহঁতৰ কাষত ঘৰ। 4 বছৰ ন 4 বছৰ এতিয়া আমি একেলগে ঘৰ বিচাৰি আছোঁ। ই পাই গ'ল, যোৱা বছৰে আহিছিলে, চ' মই এতিয়া আহিছোঁ, চ' বিচাৰি আছোঁ, পোৱা নাই ঘৰ। ৱেলকাম টু হেলচিংকি। আমি ভাত চাত খাই বহুত দূৰ খোজকাঢ়িলোঁ, ফাৰ্ষ্ট জংঘলৰ মাজে মাজে, তাৰপিছত তাৰপিছত ভাবিলোঁ ক'ৰবাত যাওঁ ৰেষ্টুৰেণ্টত বহি পেলাই জুচ টুচ খাওঁ, কিন্তু তাৰপিছত ভাবিলোঁ নাই, হেলচিংকিৰ পৰাই আহোঁ, ৰ'দে দি আছে যিহেতু। এতিয়া বাজিছে 5:30 আৰু ধুনীয়া ৰ'দ, চ' আহি গ'লোঁ আৰু চেণ্টাৰলৈ। এতিয়া আমি কিবা কিবি খাম, মাছৰ জোল, জুচ, কি জুচহে আহিছে, চুপ। ব'ল আহি দুঠাইতে যাওঁ, যদি বহিব জাগা নাথাকে ইয়াত লাগে চিৰিত বহে। অ'কে, ব'লা। অঁ, মোৰ পিছে পিছে আহি আছে, কিয় আহিছা? নাহিবা, লাইন মাৰি আছা নেকি? চ' ঘৰ চাব আহিলোঁ, ঘূৰি ফুৰিছোঁ ঘৰ বিচাৰি বিচাৰি। মানে কি, ঘৰ এটা ওলাইছিলে, হেৰিয়ে ক'লে, ব্ৰকাৰে ক'লে যে দেখুৱাম, চ' আহিলোঁ চাবৰ কাৰণে। এনেই ফটোটো চাই পেলাই ভালে লাগিলে, কিন্তু জেগাটো ঠিকে আছে জেগাটো, কিন্তু এটা মেইন প্ৰব্লেমটো হ'ল যে ঘৰটো ডাঙৰ ঘৰ হয়, কিন্তু স্পেচটো ইমান ফাল্টুকৈ ইউজ কৰিছে যে ইমান ডাঙৰ ঘৰতে ইমান টিকলা বেলকনি, দুটা মানুহ চিধা চিধিকৈ থিয় হ'ব নোৱাৰে বেলকনিটোত। আৰু আৰু বেডৰুমটোও সৰু আছিলে, চ' স্পেচখিনি ক'ত কি কৰিলে গম নাপাওঁ। বাথৰুমটো ইমান সৰু, ভয়ংকৰ সৰু, তাত হাৰ্ডলি তাত ৱাশ্বিং মেচিনটো সোমাব। চ' তাতকৈতো বেটাৰ ঘৰ চিটি চেণ্টাৰত আছে আৰু চিপাৰ প্ৰাইচত আছে। ইমান ধুনীয়া দূৰত আহিছিলোঁ আৰু ডাঙৰ ঘৰ পাম, বিগাৰ ঘৰ পাম, ভাল চিনেৰী ওলাব বুলি ভাবিলোঁ, ফাল্টু হৈ গ'ল, টেমা চেমা চুটি গ'ল। এনেই সোনকাল কৰা, এইটো ঘৰো গুচি যাব এতিয়া। এতিয়া আমি গৈ আছোঁ কি, এটা ক'ত গৈ আছোঁ কোৱা, আমি কি এটা ৰেণ্টেল এপাৰ্টমেণ্ট এটা ল'লোঁ, লৈ পেলাই এতিয়া চাবিটো ল'বলৈ গৈ আছোঁ দৌৰা দৌৰিকে, কাৰণ আমাৰ দেৰি হৈছে। মোৰ টেনচন আমাৰ টেনচনটো হৈছে চাবিটো বেলেগক দি দিলে লেখা লাগিব, ঘৰ চৰ পচন্দ হৈছিলে বোলে চাবিটো বেলেগক দি দিলে নহয়, ইটছ নাথিং অফ দেট কাইণ্ড, তেনেকৈ একেবাৰে নহয়। আমি কণ্ট্ৰেক্ট ছাইন কৰি থৈছোঁ, কণ্ট্ৰেক্ট আমাৰ আছে, জাষ্ট আমাৰ চাবিটো ল'ব লাগে। আৰু মোনে অকণমান বেছি টেনশ্যন লয়, ডেট ইজ দ্য হোল থিং। বাকী সেয়াই, বাকী আমি ইমান দিন এইটো জেগাত আছিলোঁ, এই জেগাটো বিৰাট ধুনীয়া, এইটো এটা কাইণ্ড অফ গেষ্ট হাউচেই হয় ইউনিভাৰ্চিটিৰ। চ'
ইয়া মই এক্সাইটেড হৈ আছো আৰু টেনচনত আছো সো সেইকাৰণে বহুত ফাষ্ট কথা কৈ আছো বোলা বোলা ইটস অ'কে আমি বেসিক্যালি সো আমাৰ এতিয়া ৰুটটো হৈছে আমি ইয়াৰ পৰা আমি ইয়াতে যাব লাগিব ইয়াতে যোনবোৰ লাইব্ৰেৰী থাকে তাতে ফ্ৰী প্ৰিণ্টিং এলাউড হয় সো আমি চাবিটো ল'বৰ কাৰণে আমাৰ কিছুমান ডকুমেণ্টছ কালেক্ট কৰিব লাগে সো আমি এতিয়া লাইব্ৰেৰী যাম লাইব্ৰেৰীত গৈ পেলাই আমি ডকুমেণ্টছবোৰ প্ৰিণ্ট কৰিম পাহৰি গ'লে নেকি কেনেকৈ খোলে অ'কে চ' লিনিয়ে ক'লে আমি ফাৰ্ষ্ট গৈ আছোঁ এটা লাইব্ৰেৰী ইয়াতে কি ভাল যে ইয়াত বেলেগ বেলেগ জেগাত চৰকাৰী লাইব্ৰেৰীবিলাক থাকে চৰকাৰী মানে বিৰাট ধুনীয়া আৰু মল চলৰ ভিতৰতে থাকে চ' তাতে গৈ পেলাই তাতে কি হয় প্ৰিণ্টিংটো ফ্ৰী হয় লাইব্ৰেৰীৰ ভিতৰত প্ৰিণ্টিং নিজৰ ইচ্ছামতে কৰিব পাৰি আনলিমিটেড নহয় আৰু লিমিটেড কাইণ্ড অফ 20খনমান পেজ ফ্ৰীতে প্ৰিণ্টিং কৰিব পাৰি সো আমি সেইটো জেগাত গৈ আছোঁ এতিয়া তাতে গৈ পেলাই আমি কণ্ট্ৰেক্ট আৰু যিবিলাক লাইটৰ কণ্ট্ৰেক্ট বা কিবা কিবি কণ্ট্ৰেক্ট আছে সেইবিলাক আমি প্ৰিণ্ট কৰিম প্ৰিণ্ট কৰি পেলাই আমি ঘৰটোৰ চাবিটো ল'বলৈ যাম ইয়াতে ইয়াৰে চিষ্টেমটো বেচিকেলি হৈছে আমি যেতিয়া ঘৰটো পাম তেতিয়া ঘৰটো পাওঁতে আমি ঘৰটো পাওঁ আৰু তাৰ লগত আমি ৱাটাৰটো পাম কিন্তু ইলেক্ট্ৰিচিটিৰ চিষ্টেমটো হৈছে আমি ইণ্ডিয়াত যেনেকৈ ফোন ৰিচাৰ্জ কৰোঁ ঠিক তেনেকুৱা বেলেগ বেলেগ ইয়াতে কোম্পানীজ আছে আৰু ইচ কোম্পানীৰ বেলেগ বেলেগ ধৰণৰ মানে পেকেজ থাকে সো তেনেকুৱা আৰু ইয়াতে ইলেক্ট্ৰিচিটি কি টাইপৰ ইলেক্ট্ৰিচিটি লাগে সেইটোও ছিলেক্ট কৰিব পাৰি উইণ্ড এনাৰ্জি লাগে নে নিউক্লিয়াৰ লাগে নে ক'ৰবাৰ বেলেগৰ পৰা ৱাটাৰৰ পৰা প্ৰডিউচ কৰা ইলেক্ট্ৰিচিটি লাগে ক্লিন এনাৰ্জি লাগে সো এনেকুৱা নিজে নিজে ডিচাইড কৰি ল'ব পাৰি সেইটো সো আমি কিবা এটা ডিচাইড কৰিছোঁ আৰু ক্লিন এনাৰ্জি বুলি পেলাই সো আমি ইয়াতে বেচিকেলি যেতিয়া আমি যাম চাবিটো ল'বলৈ তেতিয়া আমি দুটা বস্তু দেখাব লাগিব এটা হৈছে আমাৰ সেই ইলেক্ট্ৰিচিটিৰ হেৰিখন কণ্ট্ৰেক্ট চাবিটো দিয়ে বাট ইটছ এডভাইজেবল যে হাউচ ইঞ্চুৰেঞ্চটো লৈ পেলাই আমি চাবিটো কালেক্ট কৰিব যাওঁ চ' বেচিকেলি আমি এতিয়া তালৈ গৈ আছোঁ প্ৰিণ্ট কৰাবলৈ ডকুমেণ্টছ তাৰ পৰা আমি আনিব যাম চাবি আৰু তাৰপিছত কি কৰিম ভিডিঅ'টো চাই থাকিলে গম পাব বিৰাট দৌৰা দৌৰি তাৰপিছত কি কৰিম আমি কৈ দিওঁ আমি ঘৰটো একচুৱেলি চাবলৈ যাম সেইদিনা কি হ'ল বহুত লৰালৰিকৈ আমাৰ ঘৰটো চোৱাই নহ'ল আমি লৰালৰিকৈ ঘৰটো ইয়েছ কৈ দিলোঁ ফ্ল'ৰ প্লেনটো চালোঁ ঘৰটোৰ গৈ পেলাই লৰালৰিকৈ চালোঁ আৰু ইয়েছ কৈ দিলোঁ কাৰণ ঘৰৰ ওপৰত মানে বহুত হেৰি হয় কম্পিটিশ্যন বহুত হয় মানে ঘৰ চবকে লাগে ইয়াতে চ' সেইকাৰণে আমি সেইদিনা ফটাফট গৈ পেলাই চবকে ফটাফট ইয়েছ কৰি পেলাই কণ্ট্ৰেক্ট চণ্ট্ৰেক্ট চাইন কৰি দিলোঁ এতিয়া চাবিটো ল'ম লৈ পেলাই আমি একচুৱেলি ঘৰটো ভালকৈ এটা অধ্যয়ন কৰিম চাইজ টাইজ কিমান আৰু এইবিলাক চাই পেলাই আমি কাইলৈ ফাৰ্নিচাৰ কিনিব যাম ন য়েছ বেচিকেলি বিকজ আমি কাইলৈ ফাৰ্নিচাৰ আনিব গৈ আছোঁ চ' সেইটোৰ কাৰণে আমি চাইছোঁ মানে যেতিয়া আমি ফ্ল'ৰখন চাইছিলোঁ তেতিয়া আমি জানো মেজাৰমেণ্টবোৰ কিমান কিন্তু নিজে ফিজিকেলি চাই অহা চাই নাহিলে মনটো ছেটিছফাইড নহয় সেইকাৰণে আমি ঘৰত গৈ পেলাই আজি আকৌ এবাৰ মেজাৰমেণ্টছবোৰ চাব লাগে বিকজ তাৰপিছত আমি আমাৰ বিছনা ডাইনিং টেবুল চোফা সেইবোৰ আমি অৰ্ডাৰ প্লেচ কৰিব লাগিব চ' আমাৰ পৰি আছে 16 ইউৰো লিনিয়া পে' কৰি আছে 16 ইউৰো দুজনৰ অলপ বেছি হয় পইচাটো কিন্তু কাৰ্ড ট্ৰাম কাৰ্ড চাৰ্ড হৈ গ'লে মেট্ৰ' কাৰ্ডটো হৈ গ'লে তেতিয়া আৰু ইমান টেনশ্যন নাথাকিব চ' এইফালদি টিকেটটো ওলাই আহিব এতিয়া অ'কে মেট্ৰ' টিকেট ওলাই গ'ল এইবিলাক কিবা ইংলিছত লিখা আছে ফিনিছত লিখা আছে আৰু ছুইডিছত লিখা আছে অ'কে বোলা আমাৰ ট্ৰেইন নহয় আমাৰ ট্ৰেইনখন এইটো লাইনত আহিব চ' আমি ৰখি আছোঁ আহি গ'ল আমাৰ ট্ৰেইন চ' আমি ইয়াৰে মাটিনকিলা নামৰ এটা মেট্ৰ' ষ্টেচন আমি এতিয়া পালোঁ
সো ইয়াতে জেনেৰেলি কি হয় মেট্ৰ' ষ্টেচনবোৰতে মলবোৰ হয়, আই গেছ বিকজ বহুত ঠাণ্ডা পৰে সেইটোৰ কাৰণে ইয়াতেতো বহুত -15-20 ডিগ্ৰীলৈ যায়, চ' আই গেছ দেট ইজ দ্য ৰিজন যোনটো কাৰণে তাহাঁতে মেট্ৰ' ষ্টেচনতে মলবোৰ বনায়। তো এতিয়া আমি ইয়াতে পাইছোঁ, আমি ইয়াৰ পৰা 3rd floor যাব লাগিব, চ' আমি লিফ্ট ল'ম ইনষ্টেড অফ টেকিং এস্কেলেটৰ হোৱা জেগাত, চ' আমি তাৰে গৈ পেলাই আমি প্ৰিণ্ট কৰাম। আৰু ইয়াতে মলবোৰ এইটো মল যোনটোত আমি আহিছোঁ মাতিন কিলা যোনটো মেট্ৰ' ষ্টপ হয় তাৰ যোনটো মল আছে সেইটোৰ নাম হৈছে ইছ'মেনা, চ' এইটো বহুত ডাঙৰ মল হয়। আৰু আমি আপোনালোকক আস্তে আস্তে দেখাম এইবোৰ। চ' আমাৰ ডকুমেণ্ট প্ৰিণ্টিঙৰ কামটো হৈ গ'ল, এতিয়া আমি গৈ আছোঁ আমি চাবিটো ল'বলৈ, আমি চাবিটো ল'বৰ কাৰণে যাব লাগিব হেলচিংকি। চ' আমি আহি পালোঁহি হেলচিংকি আৰু আমি গৈ আছোঁ আমাৰ চাবিটো ল'বৰ কাৰণে ঘৰৰ। কিমান দূৰ আছিল এনেই? 2 মিনিট। চ' 2 মিনিটৰ ৰাস্তা এইখিনিতে ওচৰে পাঁজৰে ক'ৰবাত আছে। চ' ইয়াতে খেলটো কি, ঘৰটো লোৱা হয় এটা ৰেণ্টেল এজেঞ্চিৰ পৰা, চ' এজেঞ্চিটোৰ পৰা ঘৰটোৰ কণ্ট্ৰেক্টটো ছাইন কৰা হয়, কিন্তু ঘৰৰ যিটো চাবি হয় সেইটো এটা বেলেগ এজেঞ্চিয়ে দিয়ে, সেইটো হৈছে ছিকিউৰিটি এজেঞ্চি বুলি কয়, তেওঁলোকে দিয়ে, তেওঁলোকে ঘৰৰ ছিকিউৰিটি কামবিলাক চাই। মানে ইয়াত বহুত বেলেগ বেলেগ ধৰণৰ, চাবিটো ল'ম বেলেগৰ পৰা, কণ্ট্ৰেক্ট বেলেগৰ, অ'নাৰ কোনোবা বেলেগ, চ' সেনেকুৱা আৰু। চ' আমি চাবিটো পাই গ'লোঁ এপাৰ্টমেণ্টৰ, লিনিৰ হাতত আছে, দেখুৱাব খোজা নাই লিনিয়ে। ঘৰ কি চাবি, এইটো এটা বেলেগ ধৰণৰ এটা ফূৰ্তি, কাৰণ ঘৰ বিচৰাটো ইমান এটা ষ্ট্ৰাগল আছিলে নহয়, ইয়াতে ঘৰ পোৱাটো, মানে ঘৰ আছে ধেৰ কিন্তু আমি অ'কে কৰাৰ আগতে বেলেগে অ'কে কৈ দিয়ে, বা আমি কেতিয়াবা অ'কে ক'লে আমি ছিলেক্টে নহওঁ, বহুত মানে কিবা কিবি বহুত কমপ্লিকেটেড প্ৰচেছ। ঘৰৰ কাৰণে মই এটা কথাই ক'ম, ঘৰৰ কাৰণে বহুত কষ্ট কৰিছো, বহুত পাপৰ বেলিব লগা হ'ল ঘৰৰ কাৰণে। চ' যিহেতু আমাৰ চাবিটো হৈ গ'ল, আমি কিবা এটা খাই লওঁ নেকি? ইয়েছ। চ' আমি খাম সেই মলটোত, কিবা এটা খাই ল'ব লাগিব আৰু মলটোও চাই ল'ম কি কি আছে ইয়াৰ ভিতৰত কি নাই। আজ তো বনতা হ্যাঁ, মানে আজি চাবি পাই গল বহুত পাপর বেলার পিছত। ফাইনালি আমি ডিসাইড করলো বার্গারে খাও, কারণ কিবা কিবা আসিলে বস্তুবিলা কিন্তু ইমান খাবলে মন নগল আর ফটাফট লাগে, সেইকাৰণে আমি ডিসাইড করলো বার্গারে খাও। এয়া আমি খাই আছো বার্গার, কেনেকুৱা লিনি? লিনিয়েটো ভালে পায় বাৰ্গাৰ খাই পেলাই। মই জাংক ফুড বিৰাট, বাৰ্গাৰ পিজ্জা এইবোৰ কিছু মোৰ বিৰাট ভাল লাগে খাই পেলাই। মই ইমান ফেন নহয় বাৰ্গাৰ চাৰ্গাৰবিলাকৰ, কিন্তু এতিয়া উপায় নাই, ফটাফট খাব লাগে, ফটাফট ঘৰটো চাব যাব লাগে আৰু সেইকাৰণে বাৰ্গাৰে ল'লোঁ, এতিয়া খাওঁ। চ' খোৱা বোৱা কৰিলোঁ, বাৰ্গাৰ চাৰ্গাৰ খাই পেলাই আমি আমাৰ য'ত আমি ঘৰটো লৈছিলোঁ সেই জেগাটো পালোহি। আৰু আহোঁতে আহোঁতে কেইটা বাজিল? 6টা বাজিয়ে গ'ল, আবেলি হৈ গ'ল, ৰাতিপুৱা ওলাইছিলোঁ, বহুত দেৰি হৈ গ'ল চব কাম কৰি মেলি আহোঁতে আহোঁতে। চ' আমাৰ ঘৰকেইটা হৈছে সেই বিল্ডিংটো, এই বিল্ডিংটো, এই বিল্ডিংটো সিটো চাইডে, সেইবিলাকে হৈছে ঘৰ। আৰু এইখিনি জেগাত কনষ্ট্ৰাকশ্যন চলি আছে, এইখিনি পুটুককৈ শেষ হৈ যাব, উইণ্টাৰ অহাৰ আগতে শেষ হৈ যাব এইখিনি, আৰু এইখিনি ক্লিন কৰি দিব। I think lift is not working. Oh, 5 button lagise. Ah. Building to start one hai na. So ye to building to pis pale. Ekon duniya jungle, ye to cycling tracking korbo pare, bahut duniya route ase abito. চালোঁ ঘৰটো, ভালে লাগিলে, বাকী লাইট চাইট কিছুমান আছে, আমি কাইলৈ কিবা কিবি লাইট চাইট কিনিব লাগিব। আৰু আমি মেজাৰমেণ্টবিলাক লৈ ল'লোঁ, চোফা আৰু এইবিলাক বেড চেড এইবিলাক যি যি বস্তু আছে এইবিলাক কিনিবৰ কাৰণে। এতিয়া আমি গৈ আছোঁ লণ্ড্ৰী ৰুমটো চাবৰ কাৰণে, আৰু ষ্ট'ৰেজ স্পেচ দিয়া আছে সেইটো চাবৰ কাৰণে, আৰু কি আছে তলত ফেচিলিটিজ এইবিলাক চাই আহিবৰ কাৰণে। চ'
সো কমেডি কথাটো হ'ল যে আনফৰ্চুনেটলি আমি লণ্ড্ৰী ৰুমটো আৰু ষ্ট'ৰেজ ৰুমটো আছে ক'ত আছে বিচাৰি নাপালোঁ একচুৱেলি বহুত ৰুম আছিলে বিল্ডিংটোৰ তলত আৰু যিবিলাকত বহুত ফিনিচত লিখা আছিলে চ' আৰু ট্ৰান্সলেট কৰি কৰি চাই থাকিবলৈ মন নগ'ল আৰু আৰু ভাগৰো লাগিছে চ' আৰু একেবাৰে যেতিয়া নেক্সট টাইম আহিম তেতিয়াহে চাম আৰু নহ'লে কাপোৰ চাপোৰ নোধোৱাকৈ থাকিম আৰু এসপ্তাহমান যেতিয়ালৈকে বুজি পাওঁ নেকি আৰু আজি মানুহ বেছি নাছিলে চ' সেইকাৰণে কাকো দেখাও নাছিলোঁ তলত বেচমেণ্টত কাৰোবাক সুধিবলৈও কোনো নাছিলে কাৰণ গোটেই বিল্ডিংটো খালীয়ে আছিলে মোৰ লেছ চ' বাকী এক্সপেৰিয়েঞ্চটো বিৰাটেই ভাল লাগিল আমি মেজাৰমেণ্ট লৈ ল'লোঁ এতিয়া কাইলৈ যাম আইকিয়া আইকিয়াত গৈ পেলাই ধুনীয়া এসোপা বস্তু বজাৰ কৰিব লাগিব কিবা কিবি টুক টাক বস্তু আমি আইকিয়া বুলি কওঁ সেইটো ফ্ৰেঞ্চবিলাকে আৰু ইয়াৰ চুইডেন আৰু ইয়াৰ মানুহবিলাকে ইকিয়া বুলিয়ে কয় এইটো অ'কে তেতিয়াহ'লে আজিৰ ব্লগটো ইমানতে সামৰিলোঁ আপোনালোকে যদি চাই ভাল পালে তেতিয়াহ'লে কি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব নেকি ইয়েছ আৰু ৱেট কৰি থাকিব আমি নেক্সট ভিডিঅ'ত ঘৰ আৰু এতিয়া আৰু আমি ফ্ৰান্স পাত দিলোঁ যিহেতু এতিয়া ফিনলেণ্ডৰ বিভিন্ন ধৰণৰ বস্তু দেখুৱাই থাকিম আৰু চ' চাই থাকিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব বাই বাই